আসলে মই সমূহ রাইজলৈ ৰঙালী বিহুৰ হিয়াফৰে ওলগ জনাইছো আপোনাৰ এটা হাতটা কৰি বিচাৰে এই ব্লগটো মই বনাইছিলোঁ হয় কিন্তু মোৰ আপলোড দিবলৈ ইমান ইচ্ছা নাছিলে কাৰণ কপিৰাইট লগাৰ চান্স আছিলে কিন্তু আপোনালোকে ইমান ৰিকুৱেষ্ট কৰি আছিল কাৰণে আপলোড কৰিলোঁ হেল্ল' এভৰিওৱান কি খবৰ আশা কৰিছোঁ সকলো ভালে আছে আৰু আজি আহিছোঁ নতুন ব্লগ লৈ টাইটেল চামনে লিখি গমেই পাইছে চাগে আজিৰ ব্লগটো কি হ'ব আজি এটা নিমন্ত্ৰণীয় অনুষ্ঠান আছে চ' তালৈকে যাবলৈ ওলাইছোঁ এতিয়া ইয়াৰ ৰেডি হৈ লৈছোঁ ধুনীয়াকৈ পিন্ধি উৰি বিহুৰ অনুষ্ঠান যিহেতু ইয়াৰ ৰিহাই পিন্ধি লৈছোঁ আজিও চ' ব'লক তাত গৈ পেলাই আপোনালোকক গোটেইখিনি দেখুৱাই আছোঁ এয়া আহি পালোঁ অলপমান বহিছোঁ বেলেগ অনুষ্ঠানবোৰ হৈ আছে ইয়াৰ পিছতেই মোক মাতিব ষ্টেজলৈ আজি মই এয়া নাচা ভিডিঅ' ক্লিপ অলপমান মই ইয়াতে জইন লগাই দিছোঁ কাৰণ বহুতে আপোনালোকে চাম চাম বুলি কৈ আছিলে যে যিমানখিনি পাৰোঁ দিছোঁ আৰু অডিঅ'টো অলপমান মিউট ৰাখিছোঁ কাৰণ কপিৰাইট লগাৰ চান্স আছে যিহেতু মোৰ চেনেলটো ইমানো ৰিস্কত মই নিব নিবিচাৰোঁ কিন্তু আপোনালোকে যিহেতু চাম বুলি কৈছিলে যে সেইকাৰণে মই আপলোড কৰিছোঁ দেই আৰু যদি ভালকৈ চাবলৈ যদি মানে ইচ্ছা কৰে আপোনালোকে কৈ আছিল কাৰণেহে মই কথাটো কৈছোঁ আচলতে যদি ইচ্ছা কৰে তেনেহ'লে মই ইনষ্টাগ্ৰামতো আপলোড কৰিছোঁ তাতো আপোনালোকে চাব পাৰিব ঠিক আছে মোৰ ইনষ্টাগ্ৰাম আইডিটো মই স্ক্ৰীণত এয়া দি দিছোঁ আপোনালোকে তাতে যাব গৈ মোক ফ'ল' কৰিব আৰু যদি কিবা সুধিবলগীয়াও থাকে তেনেহ'লে ইনষ্টাগ্ৰামত মোক মেছেজ কৰিব পাৰিব আপোনালোকে ধৰিব পাৰিছে নিশ্চয় মই কি কি গানত নাচিছোঁ প্ৰথমতে নাচিছিলোঁ জ্যোতি মালতীত এতিয়া নাচিছোঁ তোৰ হাঁহিতে ঝিলিকেতো নাচিছোঁ আৰু ইয়াৰ পিছত বহাগতেতো নাচিম আৰু তাৰপিছত একদম নাচিম তিখৰত গতিকে মই গানকেইটা মানে কৈ দিছোঁ আপোনালোকে যাতে অলপমান মানে গেছ কৰি ল'ব পাৰে মোৰ গানকেইটা সেইকাৰণে মই কৈ দিছোঁ কি কৰিব আৰু গাইজ ইউটিউব চেনেল খোলাটো ইজি কথা নহয় চব বস্তু চব সময়তে দিব নোৱাৰি ইউটিউবত আৰু চব মানে নিয়ম কিছুমান আছে চ' গোটেইখিনি মানি চলিব লাগিব এজ এ ইউটিউবাৰ হিচাপে গতিকে আপোনালোকে মোক বেয়া নাপায় যেন আজি হৈছে নেক্সট ডে আৰু কালি প্ৰগ্ৰাম কৰি আহোঁতে 12টামানেই বাজিলে ঘৰ আৰু আহি পেলাই ভিডিঅ' শ্বুট নকৰিলোঁ আৰু শুই গ'লোঁ আৰু এতিয়া এয়া ধুনীয়াকৈ গা পা ধুই খাই বৈ ওলাইছোঁ এতিয়া যাবলৈ গুৱাহাটী বিহু শেষ কৰিলোঁ ধুনীয়াকৈ বেগটো পেকিং কৰি ল'লোঁ বেছি কাপোৰ লোৱা নাই বাৰু আধা আধি কাপোৰ যিহেতু মোৰ তাতেই থাকে আধা কাপোৰ ঘৰত থাকে তো যিকেইটা মোক আকৌ লাগিব মানে সেইকেইটাহে লৈছোঁ আৰু মায়ে কিবাকিবি বস্তু চস্তু বান্ধি দিছে গতিকে যাওঁ এতিয়া ট্ৰেইনতে যাম মই যিহেতু ট্ৰেইনতে যাওঁ বেছিভাগ চ' 1টা বজাত ট্ৰেইন আছে এতিয়া আহি আছে ট্ৰেইন এতিয়া ওলাওঁ আৰু ঘৰৰ পৰা আপোনালোকক বস্তু এটা দেখাম দেই চাব ৰ'ব এক ছেকেণ্ডে ফাৰ্ষ্ট এখন মোৰ বিচনা নহয় তলত চাওক এই ইয়াত দেখিছেনে তে ঘৰটোত তাহাঁতৰ মানে জেগা নাই থাকিবলৈ তাহাঁতৰ এক্সট্ৰাকৈ ৰুম দি দিছে তাত নাথাকে মোৰ বিচনাখন লাগিব মানে মোৰ বিচনাখনৰ তলত থাকিব তাহাঁতি তে ভাবক সিহঁতক মানে ইমানেই মৰম কৰে মানে মা পাপাই ময়ো কৰোঁ মই নকৰা নহয় কিন্তু মা পাপা বহুত বেছি মৰম কৰে এতিয়া মানে সিহঁতি নিজৰ ৰুমত নাথাকে আমাৰ ৰুমত আহে মোৰ ৰুমত বেছি মানে বিচনাখনৰ তলত ঠাণ্ডা পায় নেকি তাহাঁতৰো বিচনা আছে তাহাঁতৰ ৰুমত তাত নাথাকে সেইখন বিচনাত একদম নুঠেও তলতো নুশুৱে ওপৰতো নুশুৱে ক'তোৱে নুশুৱে মানে বেয়াই পায় অকল থাকে অকল মানুহৰ লগতে থাকিব লাগে সিহঁতক শুই আছে আৰু ধুনীয়াকৈ এতিয়া ক'ব নোৱাৰে টোপনিত এজনী মাক হয় আকৌ জীয়েকো আছে পুতলা কি অৱস্থা কৰিছে অ' পা পতল এটা লৈ আহিছে আনি পেলাই ইয়াক ৰুকি ৰুকি খাই আছে এতিয়া নিদিও নহয় মোক
দিবানে না তুমি মোক পতলা বিছনা গতি কৈছে দেখিছে এখন তাহাতক বিছনা দিছো ইয়া তুলি এনেকে আছিলে ইয়াৰ পৰা উঠাই এনেকে উল্টাই দিছে দি পেলাই ইয়াৰ ওপৰত বহি আছে চাওক কিমান বদমাছ হব তাই ঐ দিয়া পুতলা পতল দিয়া পুতলাই পতল খাইছে হা পুতলাই পতল খাইছে অ সি সি খা খা খান্তি নাই মানে গাইজ দেখিছে নহয় পতল ডাল লৈ পেলাই চুবাই আছে থাক চুবাই থাক এতিয়া মোৰ বিহাত লগত লাগি থাকিলে নহ'ব তাই থাকক তাতে এখেত ইয়াত ফুৰি আছে এতিয়া মই যাওঁ এয়া ওলাই আহিছোঁ ঘৰৰ পৰা পিছে পিছে মা আহিছে মোক গাড়ীত উঠাই দিবলৈ আৰু এয়া টমটম ল'লোঁ টমটমেদি গৈ আছোঁ ষ্টেচন আৰু আজি এনেকুৱা ভিৰ হৈছে নহয় ট্ৰেইনখনত মানে বহিবলৈ জেগা নাই ইমান বেছি ভিৰ ইপিনে গৰম গাইজ বহুত মানে অশান্তিত আহিছোঁ আৰু এয়া ফাইনেলি পালোঁহি গুৱাহাটী মহানগৰীৰ ৰাস্তাতে এই বাইদেউজনীয়ে কল বেছি আছিলে ময়ো এয়াহি লৈ ল'লোঁ আৰু এতিয়া লাগি গ'ল মোৰ ভোক চ' ৰুমলৈ পাবলৈও এতিয়াও বহুত সময় আছিলে সেইকাৰণে ভাবিলোঁ যে কিবা এটা খায়ে যাওঁ বুলি ইয়াতে সোমালোঁ ইয়াতে চিংৰা আছিলে চ' খাবলৈ মন গ'ল সেইকাৰণে চিংৰা আৰু চচ একদম গৰম গৰম খালোঁ ধুনীয়াকৈ লগতে এটা ঠাণ্ডাও লৈ ল'লোঁ মানে ছেভেন আপ এটাও খালোঁ আৰু আপোনালোকেতো জানেই এনেও গুৱাহাটীত বহুত বেছিয়ে গৰম যিহেতু চ' ঠাণ্ডা এটা নাখালে মানে নহয়েই এতিয়া এয়া গৰম দূৰ কৰিবৰ কাৰণে ঠাণ্ডা এটা খাই লৈছোঁ বিছটকীয়া অকণমানি এটা কিনি পেলাই আৰু এয়া চাওকচোন মই এই শাকৰ দোকানখনৰ পৰাই শাক কিনোঁ ইয়াৰ পৰা মই আজি ধুনীয়া ধুনীয়া বস্তু দুটামান লৈছোঁ নেমু আৰু ভোট জলকীয়া ৰুম গৈ পেলাই আপোনালোকক দেখুৱাই আছোঁ আৰু লগতে এয়া চিকেন অলপমানো আনিছিলোঁ এয়া ৰুম আহি পালোঁ এয়া মই ধুনীয়াকৈ কাটি বাছি ল'লোঁ যিহেতু সোনকালে বনাই দিওঁ বুলি ভাবিছোঁ ভাতটো বনাই মেলি পেলাই খাই বৈ মানে সোনকালে শুম আৰু সেইকাৰণে এয়া চিকেন বনালোঁ মই তাতে অকণমান ভোট জলকীয়াও দি দিছোঁ আৰু ডিনাৰটো এনেকৈ কৰিলোঁ আজি ব্লগটো ইমানেই আছিল বাই বাই।